স্বৰ্গীয় ৰত্নেশ্বৰ হাজৰিকা ডাঙৰীয়া তেখেত 1922 চনৰ এই একে 4 জুনৰ দিনাখন শিৱসাগৰত জন্ম লৈছিলে আৰু পৰৱৰ্তী সময়ত তেখেতে কটন কলেজত অধ্যয়ন কৰিছিলে আমাৰ ভাৰতীয় ডাক বিভাগৰ এজন বিষয় হিচাপে তেখেতে যোগদান কৰিছিলে আৰু তেখেতে গুৱাহাটীতে বসবাস কৰিবলৈ লৈছিলে আমাৰ যিটো অঞ্চল উলুবাৰী অঞ্চল এই উলুবাৰী অঞ্চলৰ যিটো লাচিত নগৰ এই লাচিত নগৰৰ যিসকল প্ৰথম বাসিন্দা আছিল কিয়নো এসময়ত লাচিত নগৰ অঞ্চলটোৱে নাছিলে নামাকৰণ পিছত কৰা হৈছে এই অঞ্চলটোক গঢ় দিয়াত এই অঞ্চলটোৰ বিকাশৰ বাবে যিসকল ব্যক্তিয়ে কাম কৰিছিল সমগ্ৰ অসমৰ বৌদ্ধিক জগতত যিসকলৰ অৱদান আছে কিন্তু যিসকলে হয়তো যিভাবে স্বীকৃতি পাব লাগিছিল সেইভাবে তেখেতসকলে স্বীকৃতি পোৱা নাই তাৰ ভিতৰত প্ৰয়াত ৰত্নেশ্বৰ হাজৰিকা ডাঙৰীয়াও এগৰাকী আজি গতি অসম আৰু তেখেতৰ পৰিয়ালবৰ্গৰ সহযোগিতাত তেখেতৰ 100 বছৰৰ আজি শতবাৰ্ষিকী অনুষ্ঠানত এটা স্মৃতিচাৰণ সভা অনুষ্ঠিত কৰি তেখেতৰ স্মৃতিক পুনৰবাৰ সজীৱ কৰি দিয়াৰ বাবে মই উদ্যোক্তাসকলৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু আজিৰ এই অনুষ্ঠানত আহি মই নিজেও অনুভৱ কৰিছোঁ যে এৰি অহা দিনবোৰ যিবোৰ দিনৰ স্মৃতিয়ে হয়তো গুৱাহাটীখনক গঢ় দিছে সেই স্মৃতিবোৰ কিন্তু আমি আমাৰ উত্তৰ পুৰুষসকলক কিন্তু আমি জনাব লাগে আমি উত্তৰ পুৰুষসকলক দি যাব লাগিব যাতে তেখেতসকলে নিজৰ সেই ঐতিহ্যৰ কথা মনত পেলায় তেখেতসকলে অতীত আৰু ঐতিহ্যৰ কথা যাতে তেখেতসকলে পাহৰি নাযায় তেখেতসকলে নিজৰ যি শিপা এই শিপাৰ সন্ধান যাতে তেখেতসকলে পায় গতিকে মই আজিৰ উদ্যোক্তাসকলক মোৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু প্ৰয়াত ৰত্নেশ্বৰ হাজৰিকা ডাঙৰীয়াৰ আত্মাৰ চিৰশান্তি কামনা কৰি তেখেতক মই স্মৰণ কৰিছোঁ তাৰমানে 1972 চনত যেতিয়া শ্বিলঙৰ পৰা মেঘালয় আৰু অসম গঢ় ল'লে আৰু শ্বিলঙৰ পৰা আমাৰ ৰাজধানীখন গুৱাহাটীলৈ গুচি আহিলে সেইখিনি সময়ত এটা খুব ডাঙৰ এটা জনপ্ৰৱজন হৈছিলে গুৱাহাটীলৈ আৰু সকলো মানুহে গুৱাহাটীমুখী হৈছিলে আৰু সেইখিনি সময়তে গুৱাহাটীখনে গঢ় ল'বলৈ আৰম্ভ কৰিছিলে সেইখিনি সময়ত ঠিক পৰিকল্পিতভাৱে গুৱাহাটীখন গঢ় দিয়াৰ চিন্তা কৰা নহ'ল বহুতো ঠাইত বহুতো এনেকুৱা জলাশয় বা এনেকুৱা ঠাইবোৰত যধে মধে মানুহে ঘৰহে বনালে আৰু সেইবাবে আজি আমি যিবোৰ সমস্যাৰ সন্মুখীন হৈছোঁ এই সমস্যাবোৰৰ কিন্তু শিপা সেই তেতিয়া 1972 চনৰ যিটো জনপ্ৰৱজন সেই জনপ্ৰৱজনতে আৰম্ভ হোৱা হৈছিলে মই এইকাৰণে এই কথাটো ভাবোঁ যে আমাৰ ভৱিষ্যৎ প্ৰজন্মই মনত ৰখা প্ৰয়োজন কিয়নো যিকোনো এটা সমস্যা হওক বা যিকোনো এখন চহৰ হওক বা এখন অঞ্চলৰ ভৱিষ্যতৰ কথা চিন্তা কৰোঁতে আমি কিন্তু অতীতলৈও এবাৰ ঘূৰি চাব লাগে আৰু অতীতৰ আমাৰ যি শিক্ষা অতীতৰ পৰা আমি যিখিনি শিক্ষা লাভ কৰিলোঁ সেই শিক্ষাৰে আমি আগবাঢ়ি যাব লাগে গতিকে প্ৰয়াত ৰত্নেশ্বৰ হাজৰিকা আৰু তেখেতৰ লেখীয়া আৰু বহুতো ব্যক্তি আছে যিসকলে আমাক এটা ভাবিব নোৱাৰা অৱদান আগবঢ়াই গৈছে তেখেতসকলে সমাজখন গঢ় দিয়াত গুৱাহাটীখন গঢ় দিয়াত অসমীয়া বৌদ্ধিক সমাজখন গঢ় দিয়াত গতিকে তেখেতসকলৰ স্মৃতি আমি আজি যেনেকৈ কৰা হৈছে ঠিক তেনেধৰণে আমি বিচাৰোঁ যে অন্যসকলকো তেনেকৈ স্মৰণ কৰা হওক আৰু তেতিয়াহ'লেহে আমি ভৱিষ্যতলৈ যাবলৈ ভৱিষ্যতৰ সমাজ এখন গঢ় দিবলৈ আমি সক্ষম হ'ম প্ৰথমতে আপোনালোকক নমস্কাৰ জনালোঁ মই সমূহ ৰাইজলৈ আৰু আপোনালোকলৈ নাই এইটো আমি মানে ভাবি আছিলোঁ যে দেউতাৰ 100 বছৰ যেতিয়া হ'ব আমি কিবা এটা কৰিম সৰু সুৰাকৈ এতিয়া ধৰক বহুতে বহুত ধৰণৰ কৰে হেৰি কৰে তাকে আমি সকলোৱে কথা পাতিলোঁ গোটেইকেইটা বহি আমি ল'ৰা ছোৱালী ধৰা অচিম মামণি মোৰ ভণ্টি বাইদেউ গীতা বাইদেউ আৰু মই আৰু মোৰ পৰিবাৰ নীলাক্ষী আৰু অচিমৰ পৰিবাৰ অতিথি আমি চবেই বহি চিন্তা কৰিলোঁ যে এনেকুৱা ধৰণৰ কিবা এটা কৰিলে অলপ বেলেগ ধৰণৰ হয় নেকি বস্তুটো আৰু দেউতাকো অলপমান জানিছিল চবেই দেউতা সেই অসম সাহিত্য সভাৰ আজীৱন সদস্য আছিলে তাৰপিছত দেউতা এজ এ ছিনিয়ৰ ছুপাৰিণ্টেণ্ট পষ্টেল হিচাপে ৰিটায়াৰ কৰিলে আৰু লাচিত নগৰ নামটো দেউতাই দিছিলে সেই সময়ত আৰু তেতিয়া মানে আপোনাৰ ধৰক লাচিত নগৰত একো নাছিল ময়ো সৰুতে দেখিছোঁ লাচিত নগৰত একো নাছিল আমাৰ এতিয়া বৰ্তমানৰ MLA যিজন শ্ৰীনাথ ভৰসাজী তেওঁ ধৰক একেলগে আমি ডাঙৰ হোৱা সৰুৰ পৰা তুমি নামাকে মাতো তেওঁ জানে যে একো নাছিলে সেই সময়ত সেইখিনি দেউতাই কৰিছিলে আৰু বাকীখিনিতো আৰু আপোনালোকে দেখিছে এতিয়া লাচিত নগৰৰ হেৰি সেয়া আৰু পোষ্ট অফিচটো আনিলে দেউতাই লাচিত নগৰত পোষ্ট অফিচ নাছিল আমি সেই উলুবাৰীত যাব লাগে ৰিহাবাৰী যাব লাগে
দেউতা যেতিয়া সুপাৰিন্টেণ্ট হোৱাৰ পিছত দেউতাই পোষ্ট অফিচ ইয়াত দি দিলে, লাচিনগৰ পোষ্ট অফিচটো চলি আছে আমাৰ তাতে।